মই যেতিয়া অসমীয়াত কথা পাতোঁ কিছুমান হিন্দী ভাষীয়ে মোক ইটিকিং কৰে। কিছুমানে হিন্দী ভাষীয় মোৰ মই যেতিয়া অসমীয়াত কথা পাতোঁ তেওঁ মোক কৈ দিয়ে, মানে ইটিকিং কৰে আৰু, এহ মাৰোৱাৰী মানুহে হিন্দীত নকয় অসমীয়াত ক'ব ওলাইছে। বোলে নহয়, আমি ইয়াতে থাকোঁ কাৰণে আমি অসমীয়া ক'ব লাগে, আৰু যিহেতু শিকিছোঁয়ে, মইতো হিন্দী মোৰ ইমান ভাল নহয়, গতিকে অসমীয়াই। কিছু অসমীয়া ভাষী মানুহে মোৰ সৈতে হিন্দীত কথা পাতে। মই কওঁ, অসমীয়া ভাষী হৈ কিয় হিন্দীত কথা পাতিছে? কিছুমানে মানে হিন্দীত কথা পাতে, মই সুধি লওঁ, আপুনিতো অসমীয়া মানুহ যেন লাগিছে, বোলে হয়, তো আপুনি হিন্দীত কিয় কৈছে? তেওঁ লাজ পায় তেতিয়া। হাড়ে হিমজুৱে অসমীয়া ভাষা সাহিত্য সংস্কৃতিক ভাল পোৱা এজন মাৰোৱাৰী সম্প্ৰদায়ৰ অসম প্ৰীতিৰ চানিকীয়া। যি সময়ত একাংশ অনা অসমীয়াৰ দপদপনিৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তত খিলঞ্জীয়াই একত্ৰিত হৈ হুংকাৰ দিব লগা পৰিস্থিতি হৈছে, তেনে সময়ত এওঁৰ দৰে একাংশ অনা অসমীয়াই দেখুৱাইছে সম্প্ৰীতি সমন্বয়ৰ নিদৰ্শন। মোৰ ছোৱালী তিনিটা, তিনিওজনীৰ বিয়া হ'ল, তিনিওজনীয়ে অসমীয়া শিকিলে। মানুহজনৰ নাম কিশোৰ কুমাৰ জৈন, অসমীয়া কাব্য সাহিত্যৰ এটি পৰিচিত নাম তেওঁ। বিগত কেইবা দশক ধৰি তেওঁ কৰি আহিছে অসমীয়া ভাষা সাহিত্যৰ চৰ্চা। মই লেখা মেলাৰ লগত জড়িত ওপৰালি হাইস্কুলৰ পৰাই, ওপৰালি হাইস্কুলৰ মই উৰুলি নামৰ এখন আমাৰ আলোচনী আছিলে, তাৰে সহকাৰী সম্পাদক আছিলোঁ। তাৰপিছত মই পলাশবাৰী উচ্চতৰ মাধ্যমিক স্কুলত বিজ্ঞান ল'লোঁ, বিজ্ঞান লৈ পঢ়িলোঁ। উষা নামৰ আলোচনীৰ লগত মোৰ বন্ধু আছিলে, তেতিয়া তাৰ পৰাই মই লেখা মেলা আৰম্ভ কৰিলোঁ। দেশে স্বাধীনতা লাভ কৰাৰ পূৰ্বেই তেওঁৰ প্ৰ পিতামহ ব্যৱসায়ৰ বাবে আহিছিল অসমলৈ সুদূৰ ৰাজস্থানৰ পৰা। ব্যৱসায়ৰ সূত্ৰে আছিল পলাশবাৰীত, তাতেই জন্ম হৈছিল পিতৃৰ, জন্ম হৈছিল তেওঁৰো। আমাৰ ককা দেউতাহঁত আছিলে ৰাজস্থানৰ চিক্কাৰ জিলাৰ দান্তা নামৰ এখন গাঁৱৰ। আমাৰ ককা দেউতা তাৰ পৰা আহিছিলে, আহি পলাশবাৰীতেই বিজনেছ আৰম্ভ কৰিছিলে। তাৰপিছত দেউতাৰ জন্ম হ'ল, আমাৰ চাৰিজন ভাই ককাই আছিলে দেউতা, তেওঁলোক তাতে থাকিলে, পলাশবাৰীত পঢ়িলে, আৰবি উচ্চতৰ মাধ্যমিক স্কুল তেতিয়া নদীৰ ওচৰত আছিলে, তেতিয়া পঢ়িছিলে তাৰপৰাই, আৰু তাতেই তেওঁলোকে বিজনেছো কৰি গৈছিল। তেনেকৈ 1955 চনত যেতিয়া গৰাখহনীয়া হ'ল, আমাৰ ঘৰবিলাক সব পানীত ডুবি গ'ল, তেতিয়া আমি বিজয়নগৰত আহিলোঁ। পৰৱৰ্তী সময়ত ব্যৱসায়ৰ সূত্ৰে তেওঁ আহে গুৱাহাটীলৈ, আৰু ফাঁচী বজাৰৰ এইখনেই তেওঁৰ ব্যৱসায়িক প্ৰতিষ্ঠান। ব্যৱসায়িক প্ৰতিষ্ঠানখন পাইকাৰী নিমখৰ, কিন্তু প্ৰতিষ্ঠানত ভৰি আছে ভিন্ন গ্ৰন্থেৰে। ব্যৱসায়ৰ সমান্তৰালকৈ তেওঁ নিয়মীয়াকৈ কৰে অধ্যয়ন, নিয়মীয়াকৈ কৰে লিখা মেলা। উল্লেখ্য যে যি সময়ত একাংশ অনা অসমীয়াই অসমতে থাকি অসমীয়া ভাষা সংস্কৃতি সাহিত্যক নিজৰ বুলি ভাবিব পৰা নাই, তেনে সময়তে কবি কিশোৰ জৈনে দেখুৱাইছে অনন্য নিদৰ্শন। কেমেৰাত দীপাংকৰ দাসৰ সহযোগত বশিষ্ঠ দেৱফুকনৰ প্ৰতিবেদন, NKTV+।